আজি অসম চৰকাৰে যি চাহ বাগিচাসমূহত যি আদৰ্শ বিদ্যালয় স্থাপনৰ যি পদক্ষেপ লৈছিলে সেই পদক্ষেপক আমি আদৰণি জনাইছিলোঁ। আৰ্থাৰ তৰফৰ পৰা আমি আদৰণি জনাইছোঁ। আৰু যিহেতু আজি যিহেতু তিলোজান চাহ বাগিচাটো এটা আদৰ্শ বিদ্যালয় স্থাপন হৈছে আৰু আজিৰ দিনাখনতে মুকলি কৰিছে স্থানীয় বিধায়ক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াকে প্ৰমুখ কৰি আমাৰ জিলা উপায়ুক্তই আজি উপস্থিত আছিলে। আজি এটা তাৰ কাৰণে আমি প্ৰথমতে আমি অসম চৰকাৰ তথা স্থানীয় বিধায়ক ধন্যবাদ জনাইছোঁ। কিন্তু তাৰ লগে লগে এটা কথা ক'ব বিচাৰোঁ, আজিৰ দিনটোত আমি মুকলি দিনাখন কৰা দিনাখন উপস্থিত হৈ দেখিছোঁ যে বিদ্যালয়খনৰ যি আন্তঃগাঁথনিৰ যিটো কাম তাত একদম মানে আজি ৱালৰ কি ফাঁক মেলি থকা আমি দেখিবলৈ পাইছোঁ। আপোনাৰ ইলেক্ট্ৰিচিটিৰ যিখিনি কাম তাত দেখিছোঁ আমি নিম্ন একদম কম সস্তীয়া টাইপৰ বস্তু ইয়াত মানে লগোৱা আমি দেখিবলৈ পাইছোঁ। ইয়াত সম্পূৰ্ণ আমি দেখিবলৈ আমি যিহেতু চৰকাৰে সকলো পইচা দিছে আৰু পইচাটো এটা ঠিকাদাৰক দিয়া হৈছে, তেওঁক সম্পূৰ্ণ কামখিনি কৰিবলৈ এই ঠিকাদাৰক দায়িত্ব দিয়া হৈছে। যিহেতু আমি জানিব পৰা মতে ইয়াত অচিন্ত ভট্টাচাৰ্য বুলি ঠিকাদাৰজন আছে, তেখেতে তেওঁ সকলো কামখিনি কৰিছে। তেওঁৰ সকলো গাফিলতিৰ কাৰণে হৈছে আৰু আমি মাজে সময়ে আমি তেখেতক আমি কৈছোঁ যে আপোনাৰ কামখিনি ভালকৈ কৰিব, আমি তেখেতৰ যিটো ভুল হৈছে আমি আঙুলিয়াইছোঁ। তাৰপাছতো এনেকুৱা ধৰণে ফাঁক মেলে আজি যদিও দেখিছোঁ ৱালৰ ৰং গুচি গৈছে, তেওঁৰ ৱালৰ ফাঁক মেলিছে, এইবোৰ যাতে এইবোৰ সস্তীয়া লগাই থৈছে। তো এইবোৰ যাতে আমাৰ স্থানীয় বিধায়ক তথা যি বিভাগীয় কৰ্তৃপক্ষই এই বিষয়ে অলপ দৃষ্টিগোচৰ কৰক আৰু ভাল এটা পদক্ষেপ লৈ পেলাই বিদ্যালয়খন যাতে সদায় দিনৰ কাৰণে থাকি যায় আৰু আজি যেনেকুৱা ধৰণে হৈ আছে সেই তেনেকুৱা ধৰণে থাকক তাকে আমি কামনা কৰিছোঁ।